কেওপিনে এতিয়া গুৱাহাটীৰ উন্নয়ন মন্ত্ৰী অশোক সিংঘলৰ ধিক্কাৰ শুনিবলৈ পোৱা গৈছে অসম সৰকাৰৰ অন্যতম ব্যৰ্থ বিভাগ হিচাপে পৰিণত হৈছে অশোক সিংঘলৰ গুৱাহাটী উন্নয়ন বিভাগটো সিংঘলৰ দিনতে আটাইতকৈ দুৰ্বিষহ দিনটোৰ সাক্ষী হল গুৱাহাটীবাসী হাজাৰ হাজাৰ কোটি টকা পানী কৰি দিয়া হৈছে গুৱাহাটী উন্নয়নৰ নামত সেই টকাবোৰ কলৈ যায় সৰ্বত্ৰ মন্ত্ৰী অশোক সিংঘলৰ এতিয়া পদত্যাগৰ দাবী উঠিছে মন্ত্ৰী যেতিয়া তেনক মূৰ্খ হব তেতিয়াটো হবই অবস্থা নি আমাৰ গুৱাহাটী উন্নয়ন দপ্তৰৰ যিজন মন্ত্ৰী আছে অশোক সিংঘল তেওঁ কমসে কম তো তেওঁটো পদত্যাগ কৰিব লাগে এতিয়া তেওঁ পদত্যাগ কৰিব লাগে যদি নোৱাৰে যদি জনসাধাৰণৰ গুৰুত্ব দিব নোৱাৰে তেওঁ পদত্যাগ কৰক এখানে অনতি বিলম্বে মই ভাবো যে অশোক সিংঘলে পদত্যাগ কৰিব লাগে গুৱাহাটী মহানগৰ এই দুৰৱস্থাৰ কাৰণে অশোক সিংঘল হৈছে এজন ব্যাপাৰী প্ৰথম কথা তেওঁ মন্ত্ৰী নহয় কেউপিনে এতিয়া গুৱাহাটীৰ উন্নয়ন মন্ত্ৰী অশোক সিংঘলৰ পদত্যাগৰ জোৱাৰ উঠিছে অশোক সিংঘল মন্ত্ৰী নহয় বেপাৰীহে সদাগৰৰ দৰে বেপাৰ কৰে অশোক সিংঘলে এই প্ৰচণ্ড ক্ষোভ গুৱাহাটীৰ ভুক্তভোগীৰ অশোক সিংঘল হৈছে এজন বেপাৰী প্ৰথম কথা তেওঁ মন্ত্ৰী নহয় তেওঁ যদি মন্ত্ৰী হ'ল তেনেহ'লে তেওঁ আমাৰ মাজলৈ আহিব লাগিছিল ৰাইজৰ ওচৰলৈ তেওঁ ৰাইজৰ প্ৰতিনিধি নহয় নেকি তেতো ৰাইজৰ প্ৰতিনিধি আৰু যেটা ৰজা যেটা ব্যাপাৰী হ'ব নহয় পজা এনেকুৱা অৱস্থা হ'বই ভিক্ষাৰী হ'বই এটো হল নিয়ম কাৰণ ইতিহাসত কোনো ৰজা কেতিয়া ব্যাপাৰী নাছিল আমাৰ আমাৰ হিহঁতে ৰজা ব্যাপাৰ কৰিছিল সদাগৰে ব্যাপাৰ সদাগৰে কৰিছিল ৰজাই ব্যাপাৰ কৰা নাছিল আমাৰ এইবিলাক ব্যাপাৰী হয় স্মাৰ্ট সিটি নামৰ টকা আহিয়ে থাকে কিন্তু স্মাৰ্ট সিটি নামত অহা হাজাৰ হাজাৰ কোটি টকাবোৰ কোনে খালে তাৰ উত্তৰ লাগে এতিয়া জনতাক আজি হাজাৰ হাজাৰ কোটি টাকা স্মাৰ্ট সিটি নিৰ্মাণৰ নামত টকা যে আনিছিলে সেই টকাবোৰ ক'ত খৰচ কৰিলে আমাক দেখাওক সেই টকাবোৰ ক'ত খৰচ কৰিলে তেওঁলোকে স্মাৰ্ট সিটি নিৰ্মাণৰ নামত অনা ইমান হাজার হাজার লাখ কোটি টকা কি কেটামান স্ট্রিট লাইট লগাই দিলে শেষ হৈ গ'ল নেকি তাৰ টকাখিনি ইয়াৰ আজি গুৱাহাটী পানী নিষ্কাশনৰ কি ব্যৱস্থা কৰিলে আজি আপুনি চাওক এইফালে বৃহত্তৰ অঞ্চল গোটেই অঞ্চল পানীৰ তলত সম্পূৰ্ণ পানীৰ তলত আজি মানুহ ওলাব পৰা নাই বয়সস্থ মানুহ আজি ঘৰৰ ভিতৰত সোমাই আছে মনসা মন্দিৰৰ ভিতৰত মানুহ ৰাখিব লগা হৈছে মানুহক মন্দিৰৰ ভিতৰত গুৱাহাটী সিটিৰ ভিতৰত যদি এটা মন্দিৰৰ ভিতৰত মানুহ ৰাখিব লগা অৱস্থা হৈছে গুৱাহাটীবাসীৰ এনে অৱস্থা কোনো কালেই হোৱা নাছিল অশোক সিংঘলৰ দিনত যে গুৱাহাটীৰ অৱস্থা আৰু বেছি বেয়া হ'ল কোভিড ৰাইজৰ মতে অশোক সিংঘল মন্ত্ৰী কম বিলদাৰ বেছি তেওঁ যেহেতু তেওঁ নিজৰ ইয়াতে প্ৰত্যেক গ্ৰুপটো তেওঁৰ গ্ৰুপ হয় সবে জানে ৰাইজে আৰু তেওঁ জিএমডি আৰু ডিপাৰ্টমেণ্টৰো মিনিস্টার আর নিজে সেলফ ইজ এ বিল্ডার মানে জি এম বি ডিপার্টমেন্টর বিল্ডার ঠিক আছে বনাই থাকক বিল্ডিং সেটা আমার কোনো আপত্তি নাই বিল্ডিং বনাই বিজনেস করে সবরে থাকে কিন্তু কৃত্রিম বানপানির কারণে আজি হিমন্ত বিশ্ব শর্মা স্যারে যদি রিং রোডের কারণে 6000 নে 5000 কোটি টাকা যদি স্যাংশন করে লৈ আহিব পারে এই বানপানি কৃত্রিম বানপানিটা আজির সমস্যা নহয় আজি 5-6 বছরের পর গুৱাহাটী নবীনগৰ অনিলনগৰ ৰুক্মিণীগাঁও হাতীগাঁও সবে ফেস কৰে আছে কিয় এই কামটো কাৰণে বাহিৰ নদী খান্দা নামত অলপ টকা আনি এই প্ৰব্লেমটো সলভ কিয় নকৰে আৰু বাৰে বাৰে মই এটা কথা কৰিছো যে যদি ইয়াৰ ইঞ্জিনিয়াৰ ঢুকি নাপায় তেতিয়াহ'লে আই আই টি কিয় যদি কামাখ্যা কৰিডৰটো ষ্টাডি কৰিবলৈ দিব পাৰে আই আই টিক তেতিয়াহ'লে কিয় তেওঁলোকে এই প্ৰব্লেমটো আই আই টিক দিব পৰা নাই আই আই টিক দিয়ক বা বিদেশৰ পৰা কাৰোবাক মাতক 1 কোটি 2 কোটি বেছি খৰচা হ'ব ইমান কোটি কোটি টকা উৰি গুচি গ'ল নাই এইটো 30 কোটি টকাৰ কামত কি পালে দুফালে নলা বনালে কি পালে হা তেওঁ যদি ইমান কেপেবল আৰু নহ'লেতো লাজৰ কথা কি জানে নাই ডিজিটেল চিটি ডিজিটেল আমাক নাও দিয়ক স্মার্ট নাও দিয়ক প্রত্যেক ঘৰ মানুহক ক্ষতিপূৰণ দিয়ক যে আপুনি ট্যাক্স দি আছে সব দি আছে আৰু এই আমি আগতে জকাইচুকৰ কথা কৈছিলোঁ এতিয়া জকাইচুক বহুত ডেভেলপ হৈ গ'ল গুৱাহাটীৰ অৱস্থাটো কি গুৱাহাটী চুক হৈ গ'ল জনা বুজা মানুহক মন্ত্ৰিত্ব নিদিয়াৰ ফল ভুগিছে গুৱাহাটীবাসীয়ে ইয়াত এটা কিবা সাইন্টিফিক ভিউ হল এটা গড় এটা বনাই পিনে পানীটো ৰাখিব বিচাৰিছিলে হা এইটো এটা কথা হ'ল নেকি এইটো মইতো কি গড় বনাইছিলে মোমাই কটা গড় বনাইছিলে লাচিত বৰফুকনে এক ৰাতিত এইটো এক ৰাতিতে বনাইছিলে কিন্তু এইটো মামা মৰা নাই সেইটো মামা মৰিছিলে আৰু এইটো মোৰ সেইটো মোগলৰ ৰাখিছিলে এইটো বানপানী ৰাখিবৰ কাৰণে বনাইছিলে মূৰ্খ এটা মূৰ্খ নহয় মূৰ্খ চৰকাৰৰ মুখ্য ডিপাৰ্টমেণ্ট নহয় মুখ্যমন্ত্ৰী নহয় মন্ত্ৰী যেতিয়া তেনক মূৰ্খ হব তেতিয়াটো হবই অবস্থা এজন বিজ্ঞান সন্মতভাৱে ভাল জনা মানুহক আজি মন্ত্ৰিত্ব কিয় দিয়া নাই আজি তেওঁলোকৰ কি হ'ল আজি আমাৰ তেওঁৰ এবাৰ আহিবলৈ তো খাওক হোৱা নাই নেকি আমাৰ ৰাইজৰ ওচৰতে তেওঁ খাওক নাই তেওঁ ৰাজি সন্মুখা হ'বলৈ মানুহৰ তেওঁ খাওক থাকিব লাগে যদি ৰাইজৰ প্ৰতিনিধি অঁ মই হৈছে পানী হয় মই আহিছোঁ আপোনালোকৰ ওচৰলৈ আপোনালোকৰ দুখৰ মই আপোনালোকৰ সন্মুখত আছোঁহি সেইখাৰ কথা ক'ব লাগে তেওঁ আহিবলৈ খাওক নাই তেওঁ নিলজ্জ নিচিনাকৈ এতিয়া ডিছপ্লেত শুই আছে পুতেকক লগত লগ লাগি ব্যৱসায় কথা পাতিছে বিজনেছৰ কথা ক'ত কেনেকৈ মাটিবোৰ ল'ব পাৰি ক'ত কেনেকৈ বিল্ডিংবোৰ বনাব পাৰি সেই বিষয়ে এটা পুতেকৰ লগত বহি আলোচনা কৰি আছে নে কি কৰি আছে অশোক সিংঘলৰ এই চূড়ান্ত ব্যৰ্থতাক লৈ প্ৰশ্ন তুলিলে অখিল গগৈও অখিল গগৈ গুৰু তৰু বিজু লুটপাট চলাবলৈ আহিছে বেপাৰী সিংঘল যে অশোক সিংঘলৰ নিচিনা লুটাৰু বিলাকক যদি মহানগৰৰ দায়িত্ব দি দিয়ে আপোনালোকে সকলোৱে জানে যে অশোক সিংঘল বেপাৰী মানুহ তেওঁ অসমলৈ আহিছে লুটিবৰ কাৰণে সেই লুটাৰুজনক যেতিয়া গুৱাহাটী মহানগৰৰ মন্ত্ৰী পাতি দিয়ে তেতিয়াহলে উদক ভেটাৰখীয়া পটাৰ বাহিৰে তো বেলেগে কোনো গতিকে উদক ভেটাৰখীয়া পাতিছে এতিয়া অকল টকা চাৰিফালে খাব খোজে নিজে বিল্ডাৰ নিজৰ বিল্ডিঙৰ পাৰমিশন উলিয়াই ল'ব খোজে গতিকে গুৱাহাটী মহানগৰৰ এনেকুৱা কেটিন বানপানী নহয় কি হ'ব কক এখানে অনতি বিলম্বে মই ভাবো যে অশোক সিংঘলে পদত্যাগ কৰিব লাগে গুৱাহাটী মহানগৰৰ এই দুৰৱস্থাৰ কাৰণে তিনিটা বছৰে সিংঘলে গুৱাহাটীৰ বাবে কি কৰিলে চূড়ান্তভাৱে ব্যৰ্থ নেকি মন্ত্ৰীগৰাকী অশোক সিংঘলৰ দিনতেই অধিক অৱনতি ঘটিল গুৱাহাটীৰ অৱস্থা তেওঁলোক বহুত ব্যৰ্থ হৈছে তেওঁলোকে নিজৰটোহে ভাবিছে জনসাধাৰণৰ কথা ভবা নাই বস্তু দাম বঢ়াই দিছে একো চলিব পৰা নাই আমি এটা দোকান কৰিব পৰা নাই দোকানৰ অৱস্থা ইয়া আমি কেনেকৈ চলিম মোৰ ৰুমতো পানী আপোনালোকে চাব পাৰিব এটা ৰুমত যাওক ৰুমত ইমান পানী বহুত পানী আছে মই ইয়াপা গৈবেলা ৰুমত সাফা কৰিবগে লাগিব কেৱল লোকসান মুঠবত তেওঁলোকৰ একো গুৰুত্ব নাই গাফিলতি মুঠবত তেওঁলোকে নিজৰ ওপৰত গুৰুত্ব দি আছে জনসাধাৰণৰ গুৰুত্ব দিয়া নাই আৰু এটা কথা তেওঁলোকে খোৱা পানীখিনি আমাক যোগান ধৰিব লাগিছিলে কালিৰ পৰা তেওঁলোকৰ একো গুৰুত্ব নাই ৰিলিফ দিছে নাই দিয়া একো দিয়া নাই একো খোৱাও নাই এতিয়ালৈকে একো খাবও পৰা নাই কালি ৰাতিটো মোৰ টোপনি খতি গুৱাহাটীত আৰু কেতিয়াও বানপানী নহয় অশোক সিংঘলৰ আছিল এয়া প্ৰতিশ্ৰুতি আৰু গুৱাহাটীৰ পানীত সিংঘলৰ প্ৰতিশ্ৰুতি যেন উটি গ'ল আৰু একে সিংঘল মহোদয় আপোনালোকে চাওক গ্ৰেটাৰ গুৱাহাটীত আজি কেনেকুৱা পৰিস্থিতি এইবোৰ পানীত আমি কক বকাই আছোঁ গোটেই গ্ৰেটাৰ গুৱাহাটীত এই পৰিৱৰ্তনৰ চৰকাৰ আহিছিল তেওঁলোকে এক নম্বৰ কথা আছিলে তেওঁলোকে কৃত্ৰিম বানপানী মুক্ত কৰা গুৱাহাটীক কৃত্ৰিম বানপানী মুক্ত কৰা কিন্তু তাৰ উলটা ছবিহে দেখা গৈছে আজি 8 বছৰ গ'ল কিন্তু বিজেপি চৰকাৰে একো কৰা দেখা নগ'ল একে সিংঘল সাহেব আপুনি আবুৱা বৰা কথা কৈ পেলাই আমাক যায় যে আপুনি নলা নৰ্দমা পৰিষ্কাৰ কৰিব সুপাৰ চাকাৰ আনিলে কত কোটি টকা খৰচ কৰি আপোনালোকে নলা নৰ্দমা পৰিষ্কাৰ কৰিম বুলি কথা দি আমাক আহিছিল কিন্তু এতিয়ালৈ সেইটো দেখা নগ'ল ফুটুকাৰ ফেন হ'ল গুৱাহাটীবাসীৰ এতিয়া না জন না থল অৱস্থা কিন্তু বৰ বৰ কথা কোৱা অশোক সিংঘলৰ সাহস নহ'ল এবাৰো ৰাইজৰ আগত দেখা দিয়াৰ এতিয়া যিখিনি আমাৰ গুৱাহাটী উন্নয়ন দপ্তৰৰ যিজন মন্ত্ৰী আছে অশোক সিংঘল তেওঁ কমচে কমতো তেওঁতো পদত্যাগ কৰিব লাগে এতিয়া নকৰিলেও তেওঁতো নিজে এবাৰ কমচে কম ৰাইজৰ আগত দেখা দিব লাগিছিল বেলেগ আৰু বহুত আছে মন্ত্ৰী বিধায়ক তেওঁলোকেতো অলপ অলপ চাব লাগিছিল তেওঁলোকতো কোনো কালি আহাই নাই অশোক সিংঘলে হসাই একো কাম নকৰিলে নেকি গুৱাহাটীৰ বাবে কাম নকৰি যেন কথাৰ ফুলজাৰিহে মাৰিলে মন্ত্ৰীগৰাকীয়ে আপোনাৰ মোৰ টেক্সৰ টকাবিলাক পানী কৰিলে মই হিচাপত আজিলৈকে একো কৰা নাই মই দেখা মতে বেলেগৰ কথা নাজানো মই দেখা মতে আজিলৈকে একো কৰা নাই কি কৰিছে ইহঁতৰ নিজৰ গাড়ী বাৰী আছে বিন্দাছ ফুৰি আছে ইহঁতৰ ইয়াতে নাথাকে আমি দুখীয়া মানুহবিলাক আমি ইয়াতে থাকোঁ আমাৰ ঘৰ ইয়াত আমি ইয়াতে থাকোঁ হয়নে নহয় সিহঁতৰ কি কৰিছে আপোনালোকে তো নিজে জানে আমাতকৈ বেছি ভাল জানে কি কৰিছে অলপমান বৰষুণ দিলে ৰাস্তা ঘাটত পানী যিমান পানী যাবলৈ অসুবিধা কিমান ল'ৰা ছোৱালী আছে কালি স্কুল ছুটি দিছে এটা সৰু ছোৱালী এটা ৰাতি ৮টা বজাত গৈ ঘৰ পাইছে এইটো আমাৰ অসম চৰকাৰে নাচায় নেকি বা আমাৰ যিটো ডিপাৰ্টমেণ্ট আছে পানী নাচায় নেকি গুৱাহাটী মঙলবাৰে বন্ধ দিবলগীয়া হ'ল তাকো পানীৰ বাবে ইয়াতকৈ লাজৰ বিষয় আৰু কি হ'ব পাৰে গুৱাহাটীৰ মানুহৰ যিটো অৱস্থা যে অভূতপূৰ্বভাৱে কৃত্ৰিম বানৰ কাৰণে তাৰ পিছৰ দিনটো কৃত্ৰিম বানৰ পিছদিনা আজিৰ দিনটোত আজি গুৱাহাটী বন্ধ দিবলগীয়া পৰিস্থিতি হৈছে আধুনিক গুৱাহাটী আটাইতকৈ বেছি ডাঙৰ কৃত্ৰিম বানপানী দেখিবলৈ পালে গতিকে ৰাইজৰ দলৰ সভাপতি হিচাপে আৰু অসম বিধানসভাৰ এজন বিধায়ক হিচাপে মই দাবী উত্থাপন কৰিছোঁ যে এই বিষয়টোৰ ওপৰত অসম কেবিনেটৰ জৰুৰী বৈঠক আহ্বান কৰিব লাগে কৃত্ৰিম বানপানীৰ নামত কোটি কোটি টাকা খৰচ কৰি থকা হৈছে কোটি কোটি টাকাৰে যন্ত্ৰপাতি কিনিছে সুপাৰ সাকাৰ কিনিছে নলা নৰ্দমা বনুয়া দেখুৱাইছে সকলো কিন্তু ফুটুকাৰ ফ্যান হৈছে এটো নালাবেলা সাফা নকৰে এটা বাৰিষা সিজন সাফা কৰিলে কেনে হ'ব নালা তো পানী আছে বুকা ওলাব কেনেকা গুটিকা ফেব্রুয়ারি মার্চতে নালাবেলা সাফা কৰিব লাগে বাৰিষা সিজন সাফা কৰা নহয় পইচা খাই পেলা হে কৰি দিছে গুৱাহাটী সাফা কৰা খাই দিলে আমি এটা টিভি সামিয়াতে নিউজ সাম সৰকাৰে কি কৰিছে কি কৰা নাই হে আৰু পানিৰ মাজত সুসুৰাই আনিছে কাৰেন্ট আছে ন ইয়াতে কালি পৰা কাৰেন্ট দি থৈছে এখানে মোবাইল মোবাইল চাই দিব পৰা নাই টিভিটো চাব লাগিব ন নিউজটো ক'ত কি হৈ আছে সরকারে ক'ত কি কৰিছে কি কৰা নাই এখানে টিভিটো লৈ আইছো টিভিটো জেনেতেন লৈ আইছো আৰু বসাইছো আৰু কিবা পানি পানি পানিৰ মাজে মাজে কিন্তু টিভি লৈ আহা হৈছে উপায় নাই আৰু একচুয়ালি ক'ব গলে টিভিটো পানি তলত ডুবি গল এটো তেলকে দেখাইছো নিউজ চাব পাতে আশা কৰি আছো এআই স্মাৰ্ট সিটিৰ শেষ নোহোৱা কাহিনী গুৱাহাটীৰ সকলো কোনে মুছিব কাৰণ গুৱাহাটী এতিয়া একাংশৰ বাবে সোণৰ কণী দিয়া এটা হাঁহ Bureau Report, NB News. NB News. Hohos Khoral Bahat, Novo Fartor Kotha.